এরাপানি হিমন্তত পুনৰ উত্তেজনা এক নম্বৰ উপঘটনানিত অসমীয়াৰ বাৰীত গছবন কাটি দহিলং কৰিলে নগা দুৰ্বৃত্তই হিমন্তৰ জিতেন চুটিয়া ভুৱন হৈকিয়া আৰু কৃষ্ণ গগৈৰ বাৰীত হহ নগা দুৰ্বৃত্তই অনধিকাৰ প্ৰৱেশ কৰি চলালে উপদ্ৰৱ ঘটনাস্থলীত আৰক্ষী তথা চি আৰ পি এফ বাহিনী উপস্থিত হোৱাৰ সময়ত হাবি কাটি দহিলং কৰিলে নগা দুৰ্বৃত্তৰ দলে আজি প্ৰায় দুশ আশীখন নগাই হাবি জংঘল কাটিছেহি প্ৰায় মোৰ ৰখাই থোৱা গছখিনিবিলাক মানে কাটি কুটি দিছে নগা এতিয়া মানে আগতে এবাৰ কাটিছিলে মানে প্ৰায় মানে কলোহি চি আৰ পিক জনালোঁ তাৰ চি আৰ পিয়ে মানে বন্ধ কৰি থৈছিলে তাৰপৰা আকৌ আজি কটা হৈছে আকৌ নতুনকৈ পুলিচ প্ৰশাসনৰ মানুহ কালি আহিছিলে বুলি কোৱা শুনিছিলোঁ মই দেখি নাপালোঁ তাৰপৰা চি আৰ পিক জনাইছিলোঁ প্ৰায় মানে বহুত দেৰি পলমকৈ তেখেতসকল আহি ওলাইছেহি হাবি জংঘল কাটি প্ৰায় শেষ কৰি দিলে নগাই অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলটোত নগা দুৰ্বৃত্তই বাৰে বাৰে অসমীয়া লোকৰ মাটিত বাৰে বাৰে গছ গছনি কাটি তহিলং কৰাৰ পিছতো ৰাজ্য চৰকাৰে নীৰৱ দৰ্শকৰ ভূমিকা পালন কৰা বুলি অভিযোগ তুলিছে স্থানীয় লোকসকলে আগতে কাটিছিলে তাৰপৰা চি আৰ পি মানে ইনফৰ্মেশ্যন দিলে দিয়াৰ কাৰণে অলপ বন্ধ হ'ল তাৰপৰা আকৌ মানে আজি প্ৰায় ৰাতিপুৱাৰ পৰা কাটি আছে মানে আগতে চি আৰ পি কেমলে মানে আমি জনোৱা হ'ল মানে ইমান দেৰি মানে ফৰ্চ পঠিয়াম বুলি ক'লে ক'ত পঠিওৱা নাই চোন নগাই কাটি হাবি শেষেই কৰিবলৈ হ'লগৈ অনমল যাদৱৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মেৰাপানী সীমান্তত পুনৰ উত্তেজনা এক নম্বৰ উপঘটনানিত অসমীয়াৰ বাৰীত গছ বন কাটি দহিলং কৰিলে নগা দুৰ্বৃত্তই সীমান্তৰ জিতেন চুটিয়া ভুৱন শইকীয়া আৰু কৃষ্ণ গগৈৰ বাৰীত হহ নগা দুৰ্বৃত্তই অনধিকাৰ প্ৰৱেশ কৰি চলালে উপদ্ৰৱ ঘটনাস্থলীত আৰক্ষী তথা চি আৰ পি এফ বাহিনী উপস্থিত হোৱাৰ সময়ত হাবি কাটি তহিলং কৰিলে নগা দুৰ্বৃত্তৰ দলে আজি প্ৰায় দুশ আশীখন নগাই হাবি জংঘল কাটিছেহি প্ৰায় মোৰ ৰখাই থোৱা গছখিনিবিলাক মানে কাটি কুটি দিছে নগা এতিয়া মানে আগতে এবাৰ কাটিছিলে মানে প্ৰায় মানে কলোহি চি আৰ পিক জনালোঁ তাৰ চি আৰ পিয়ে মানে বন্ধ কৰি থৈছিলে তাৰপৰা আকৌ আজি কটা হৈছে আকৌ নতুনকৈ পুলিচ প্ৰশাসনৰ মানুহ কালি আহিছিলে বুলি কোৱা শুনিছিলোঁ মই দেখি নাপালোঁ তাৰপৰা চি আৰ পিক জনাইছিলোঁ প্ৰায় মানে বহুত দেৰি পলমকৈ তেখেতসকল আহি ওলাইছেহি হাবি জংঘল কাটি প্ৰায় শেষ কৰি দিলে নগাই অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলটোত নগা দুৰ্বৃত্তই বাৰে বাৰে অসমীয়া লোকৰ মাটিত বাৰে বাৰে গছ গছনি কাটি তহিলং কৰাৰ পিছতো ৰাজ্য চৰকাৰে নীৰৱ দৰ্শকৰ ভূমিকা পালন কৰা বুলি অভিযোগ তুলিছে স্থানীয় লোকসকলে আগতে কাটিছিলে তাৰপৰা চি আৰ পি মানে ইনফৰ্মেশ্যন দিলে দিয়াৰ কাৰণে অলপ বন্ধ হ'ল তাৰপৰা আকৌ মানে আজি প্ৰায় ৰাতিপুৱাৰ পৰা কাটি আছে মানে আগতে চি আৰ পি কেমলে মানে আমি জনোৱা হ'ল মানে ইমান দেৰি মানে ফৰ্চ পঠিয়াম বুলি ক'লে ক'ত পঠিওৱা নাই চোন নগাই কাটি হাবি শেষেই কৰিবলৈ হ'লগৈ অনমল যাদৱৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট